Digital Live le swagatam janaisu aruma papuri eta gurutopurna khobor bishekhoy ji hokol porikhati ase ADRE chaturtho borgor telukor babe gurutopurna khobor aji ek sangbad mel onusthito kara hoise gotike ei sangbad melot ki ki gurutopurna siddhanto grohon kara hoise kya nichoy apnalukor babe upojogi hobo gotike ebar sei siddhantor uporot koi disu aji bamuni moddamor ASSEB karyaloy rajyik porjay niyukti ayuk somukoi SLRC ek sangbad mel onusthito hoi jay ei sangbad melot সকলোখিনি বিস্তৃতভাবে এই গুরুত্বপূর্ণ যে নির্দেশাবলী হিয়া দিয়া হৈছে অর্থাৎ আকৌ এবাৰ কৈছো যে 32টা ৰাজ্য চৰকাৰৰ 42টা বিভাগত 5023টা পদৰ বাবে অনুষ্ঠিত হ'ব এডিআর চতুৰ্থ বৰ্গৰ পৰীক্ষা গতিকে চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে কি কি নিয়মাৱলী আছে হিয়া নিশ্চিতভাৱে জনাটো প্ৰয়োজনীয় গতিকে আমি আমাৰ টিভি প্লেটফৰ্মটো আপোনালোকক তাৰ সবিস্তাৰে জনায় গৈছো আমাৰ বাতৰি যোগে আৰু এই মুহূৰ্তত ডিজিটেলি ডিজিটেল লাইভ যোগেও জনাব বিচাৰিছো যাতে সকলো পৰীক্ষাৰ্থীৰ বাবে এখিনি সুবিধা সন্মত হয় গতিকে এবাৰ কৈ দিছো যিখিনি বাতৰি আমালৈ আহিছে আমি এবাৰ সেইখিনি একেবাৰে জনাই দিব বিচাৰিছো ডিটেইলছত 42টা বিভাগত 5023টা পদৰ বাবে এডিআর চতুৰ্থ বৰ্গৰ পৰীক্ষা 27 অক্টোবৰ দেওবাৰে 28খন জিলাত অনুষ্ঠিত হ'ব 27 অক্টোবৰ তাৰিখে হ'ব 28খন জিলাত হ'ব কোন জিলা খিয়াও কৈ দিম যেতিয়া আপোনালোকে জানে জার জার যি জিলাৰ পৰা আপোনালোকে আহিছে তেওঁলোকে সকলে জানে যে কাৰ কাৰ কোন জিলাত হ'ব কিন্তু তথাপিও সকলোৰে বাবে বাতৰিটো জনাই দিছো আকৌ কৈছো 27 অক্টোবৰত অনুষ্ঠিত হ'ব এডিআরৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা সর্বমুঠ ইয়াত 13,79,132 গৰাকী পৰীক্ষাৰ্থীয়ে আবেদন কৰিছে আবেদন কৰা পৰীক্ষাৰ্থীসকল কিমান আছে আকৌ কৈছো 13,79,132 গৰাকী পৰীক্ষাৰ্থীয়ে ইয়াৰ বাবে আবেদন কৰিছে দুখনক প্ৰশ্নকাকত থাকিব এখিনি অতি গুৰুত্বপূৰ্ণ যে তেওঁলোকৰ দুখনক প্ৰশ্নকাকত থাকিব পেপাৰ 1ৰ বাবে HSLC উত্তীৰ্ণ হ'ব লাগিব Paper 1, paper 1ৰ বাবে HSLC উত্তীৰ্ণ হ'ব লাগিব 8,27,130 গৰাকী আৰু paper 2ৰ বাবে অষ্টম শ্ৰেণীলৈ উত্তীৰ্ণ 5,52,002 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব যেহেতু 13 লাখ আমি কৈছোঁ যে 13,79,132 গৰাকী পৰীক্ষাৰ্থীয়ে আবেদন কৰিব তাৰ ভিতৰত সেয়া হৈছে সৰ্বমুঠ পৰীক্ষাৰ্থী গতিকে দুখন প্ৰশ্নকাকত থাকিব পেপাৰ ওৱানৰ যিসকল আবেদনকাৰী তেওঁলোক মেট্ৰিক পাছ হ'ব লাগিব HSLC উত্তীৰ্ণ হ'ব লাগিব তাৰ বাবে ইতিমধ্যে আবেদন কৰিছে 8,27,130 গৰাকী পেপাৰ টুৰ বাবে অষ্টম শ্ৰেণীলৈ উত্তীৰ্ণ 5,52,002 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব পেপার ওৱানৰ পৰীক্ষা কেন্দ্ৰ 1484টা আৰু পেপাৰ টুৰ পৰীক্ষা কেন্দ্ৰ হৈছে 808টা পেপাৰ ওৱানৰ পৰীক্ষা কেন্দ্ৰ হৈছে 1484টা আৰু ইফালে পেপাৰ টুৰ পৰীক্ষা কেন্দ্ৰ হৈছে 808টা পেপাৰ ওৱানৰ পৰীক্ষা পুৱা 9 বজাৰ পৰা 11:30 বজালৈ অনুষ্ঠিত হ'ব আকৌ কৈছোঁ পেপাৰ ওৱানৰ পৰীক্ষা পুৱা 9 বজাৰ পৰা 11:30 বজালৈ অনুষ্ঠিত হ'ব আৰু এইবাৰ নিগেটিভ মাৰ্কিং থকাৰ বাবে আধা ঘণ্টা সময় অতিৰিক্তভাৱে বঢ়াই দিয়া হৈছে এবাৰ এডিআৰত নিগেটিভ মাৰ্কিং থাকিব সেইবাবে অতিৰিক্ত আধা ঘণ্টা সময় দিয়া হৈছে 4 বজালৈকে অনুষ্ঠিত হ'ব পেপাৰ টুৰ পৰীক্ষা 1:30 বজাৰ পৰা 4 বজালৈ অনুষ্ঠিত হ'ব আৰু পেপাৰ ওৱানৰ পৰীক্ষা 9 বজাৰ পৰা 11:30 বজালৈ অনুষ্ঠিত হ'ব 9 পৰা 11:30 যিসকল পৰীক্ষাৰ্থী আছে যিসকলে পূৰ্বতেও দিছে তেওঁলোকে জানে আৰু যিসকলে নতুনকৈ দিব তেওঁলোকৰ বাবে কৈ দিছোঁ পেপাৰ ওৱানৰ আবেদনকাৰীসকল ইতিমধ্যে কৈছোঁ যে কিমানে আবেদন কৰিছে তেওঁলোক HSLC উত্তীৰ্ণ হ'ব লাগিব বাধ্যতামূলক ইফালে পেপাৰ টুৰ বাবে অষ্টম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব পেপাৰ ওৱানৰ পৰীক্ষা কেন্দ্ৰৰ কথাও আমি ইতিমধ্যে কৈছোঁ কিন্তু পৰীক্ষা 1484টা পৰীক্ষা কেন্দ্ৰ আছে আৰু পেপাৰ টুৰ বাবে 808টা পৰীক্ষা কেন্দ্ৰ আছে পেপাৰ ওৱানৰ পৰীক্ষা কেইবজাৰ পৰা হ'ব সেয়া ক'লোঁ আমি যে পুৱাৰ ভাগতে হ'ব অৰ্থাৎ 9 বজাৰ পৰা 11:30 বজালৈ হ'ব আৰু পেপাৰ টুৰ পৰীক্ষা দুপৰীয়া ভাগত 1:30 বজাৰ পৰা 4 বজালৈকে অনুষ্ঠিত হ'ব নিগেটিভ মাৰ্কিং আছে গতিকে আধা ঘণ্টা অতিৰিক্ত সময়ো থাকিব ৰেলযোগে পৰীক্ষাৰ্থীসকলৰ অহা যোৱা ব্যৱস্থা পূৰ্বতে যেনেধৰণে কৰা হৈছিলে প্ৰথম দ্বিতীয় তৃতীয়ত গতিকে ঠিক তেনেধৰণে ৰেলযোগে অহাৰ ব্যৱস্থা কৰা হৈছে গোটেইখিনি সুবিধা কৰা হ'ব আগৰ দৰেই প্ৰায় 1 লাখ চৰকাৰী বিষয়া কৰ্ম কৰ্মচাৰী এই গোটেই পৰীক্ষা কেন্দ্ৰসমূহত নিয়োগ কৰা হ'ব পূৰ্বতে যেনেধৰণে কটকটীয়াভাৱে ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে এইবাৰো তেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা হ'ব পূৰ্বত যিধৰণে চেকিং কৰা হৈছিলে তালাচী কৰা হৈছিলে ঠিক একে পৰ্যায়তে হ'ব একেধৰণে হ'ব যাতে কোনো ধৰণৰ তাত পাছলৈ বিসংগতিৰ সৃষ্টি নহয় তাৰ বাবে যেনেকুৱা ধৰণে পূৰ্বতে গ্ৰহণ কৰা হৈছিলে স্থিতি ঠিক তেনেধৰণৰ স্থিতিয়ে গ্ৰহণ কৰা হ'ব গতিকে আকৌ কৈছোঁ যে 1 লাখ বিষয়া কৰ্মচাৰী নিয়োগ কৰা হৈছে চৰকাৰী বিষয়া প্ৰতিটো কেন্দ্ৰতে 20ৰ পৰা 30জনকৈ আৰক্ষীৰ লোক থাকিব সেয়া আমি আগতেও দেখিছোঁ আৰক্ষীৰ লোক 20ৰ পৰা 30জনকৈ থাকিব যিসকলে পৰীক্ষাৰ নিয়ম উলংঘা কৰে বা বিপথে পৰিচালনা
প্ৰচলিত কৰাৰ চেষ্টা চলায় তেওঁলোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা হাতত লোৱা হ'ব আকৌ কৈছো নিয়ম ভংগ মানে ধৰি লওক পূৰ্বতেও এনেকুৱা ধৰণৰ আগতে যেনে ধৰণে ধৰি লওক প্ৰশ্ন কাকত ভাইৰেল হোৱা বা কোনোবাই টুকুৰা লৈ অহা নকল কৰা এইবোৰ যদি হয় তেতিয়াহ'লে কিন্তু তাত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেইবাবে বিছৰ পৰা ত্ৰিছজনকৈ আৰক্ষীৰ লোক নিয়োগ কৰা হৈছে প্ৰতিটো পৰীক্ষা কেন্দ্ৰত তালাচী আগৰ দৰে চলোৱা হ'ব যাতে কোনো ধৰণৰ এনেকুৱা ধৰণৰ বিসংগতি নাহে কোনো ধৰণৰ আচলতে বাধা নাহে কাৰণ যিসকল ভাল পৰীক্ষাৰ্থী যিসকলে পৰীক্ষা দিবলৈ যাব তেওঁলোকে পাছত যাতে এইটো কথা নকয় যে কোনোবাই নপঢ়াকে বা তেনেকুৱা ধৰণে অন্য ধৰণে উপয়োগ কৰি অন্য পন্থা উপয়োগ কৰি তেওঁলোকে পাছ কৰিছে তেনেকুৱা ধৰণৰ যাতে বিসংগতিবোৰ নাহে বা প্ৰশ্ন কাকত ভাইৰেল যিবোৰ সৰ্বসাধাৰণতে দেখোঁ কিন্তু এডিআৰই এক্সামত যথেষ্টখিনি কটকটীয়া কৰা হৈছে যোৱাবাৰো সুকলমে অনুষ্ঠিত হৈছে সফলভাৱে অনুষ্ঠিত হৈছে এইবাৰো সেইখিনি ব্যৱস্থাই কৰা হৈছে পৰীক্ষাৰ অন্তত এটা কথা কোৱা হৈছে দেই এই সংবাদনৰ এটা কথা কৈছে যে সকলোৱে যাতে নিৰ্ভীকভাৱে পৰীক্ষা দিয়ে মুকলিভাৱে পৰীক্ষা দিয়ে কোনো ভয় নোহোৱাকৈ পৰীক্ষা যাতে দিয়ে প্ৰশ্ন কাকত লৈ যাব পাৰিব সেই কথাও কোৱা হৈছে পৰীক্ষা আৰম্ভ হোৱাৰ সময় নিজৰ অ' এম আৰ শ্বীটত পৰীক্ষা দিবলৈ আহ্বান কৰা হৈছে পৰীক্ষাৰ অন্তত নিজৰ অ' এম আৰ শ্বীট জমা দিয়া হ'লনে নাই নিশ্চিত কৰিবলৈ আহ্বান জনোৱা হৈছে পৰীক্ষা শেষ হোৱাৰ পিছত ৱেবছাইটত অ' এম আৰ শ্বীট আৰু উত্তৰসমূহ আপলোড কৰা হ'ব যিটো পূৰ্বতেও কৰিছে একেটা পদ্ধতি অৱলম্বন কৰা হৈছে অ' এম আৰ শ্বীটৰ নাম আৰু ফটো নাথাকে কেৱল ৰোল নাম্বাৰহে থাকিব ইণ্টাৰনেট কৰ্তনৰ ক্ষেত্ৰত এতিয়ালৈকে অৱশ্যে চৰকাৰী সিদ্ধান্ত লোৱা নাই কিন্তু আগদিনাখন হয়তো ল'ব শনিবাৰে ল'ব আৰু দেওবাৰে সমগ্ৰ দিনটো ইণ্টাৰনেট হয়তো কৰ্তন কৰা হ'ব আৰু যিটো সিদ্ধান্ত খুব সোনকালে ল'ব কিন্তু এতিয়া নহয় মহিলা পৰীক্ষাৰ্থীক তালাচী চলোৱাৰ ক্ষেত্ৰত আশা অংগনবাড়ী কৰ্মীসকলক অতিৰিক্তভাৱে নিয়োগ কৰা হৈছে যোৱাবাৰো আশা কৰ্মীসকলক নিয়োগ কৰা হৈছিলে যাতে মহিলা পৰীক্ষাৰ্থীসকলে কোনো অসুবিধা নাপায় তেওঁলোকৰ সুবিধা লৈ চাই তেওঁলোকক পৰীক্ষাৰ বাবে আশাকৰ্মী অংগনবাড়ী কৰ্মীক নিয়োগ কৰা হৈছিলে আৰু যোৱাবাৰো যিধৰণে যিটো পদ্ধতি যে বোলে মই বাহিৰত মোক তালাচী চলাবলৈ নিদিওঁ ভিতৰত অন্য কোঠা থাকিব তাত তেনেধৰণে তালাচী চলোৱা হ'ব গতিকে তেনেকুৱা ধৰণে গোটেইখিনি যাতে সুকলমে অনুষ্ঠিত হৈ যায় তাৰ বাবে এইখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি আজি সংবাদমেল যোগে জানিবলৈ দিছে আৰু পৰীক্ষা অনুষ্ঠিত হ'বলগীয়া জিলাৰ সংখ্যাকেইটা আমি কৈ দিছোঁ 28খনকৈ জিলা আছে তাৰ ভিতৰত আছে বজালি বাক্সা বিশ্বনাথ কাছাৰ চৰাইদেউ চিৰাং দৰং ধেমাজি ডিব্ৰুগড় ডিমা হাছাও গোলাঘাট যোৰহাট কামৰূপ গ্ৰাম্য কামৰূপ মেট্ৰ' কাৰ্বি আংলং কোকৰাঝাৰ লখিমপুৰ মাজুলী নলবাৰী শিৱসাগৰ শোণিতপুৰ তামোলপুৰ তিনিচুকীয়া ওদালগুৰি পশ্চিম কাৰ্বি আংলং কৰিমগঞ্জ বৰপেটা বঙাইগাঁও 28খনকৈ জিলা আছে একেধৰণৰ পদ্ধতি থাকিব অ' এম আৰ শ্বীটৰ কথা আমি ক'লোৱেই নিশ্চিত হ'ব জমা দিয়াৰ পিছত নিশ্চিত হোৱাৰ কথা ৰোল নম্বৰহে থাকিব তাত নাম নাথাকে আৰু পৰীক্ষাৰ্থীসকলে পেপাৰ ওৱান পেপাৰ টুৰ টাইমিং সময় ইতিমধ্যে কোৱা হৈছে আৰু তেওঁলোকৰ বাবে যি যাতে কোনো ধৰণৰ বিসংগতি পৰীক্ষা কেন্দ্ৰসমূহত নঘটক সুকলমে হওক সফল ভাৱে হওক যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী আছে যিসকল উপযুক্ত একো একোটা পদৰ বাবে তেওঁলোক নিৰ্বাচিত হওক সেইবাবে এনেধৰণে গোটেইখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে আজি সংবাদমেল যোগে এই কথা জানিবলৈ দিছে সমান্তৰালভাৱে গোটেই কথাখিনিৰ ক্ষেত্ৰত নিৰ্ভীকভাৱে পৰীক্ষা দিবলৈ কোৱা হৈছে যাতে তেনেকুৱা ধৰণৰ কোনো ভয় শংকা মনত থাকিব নালাগে ইণ্টাৰনেট ক্ষেত্ৰৰ কৰ্তনৰ ক্ষেত্ৰত এতিয়ালৈকে কোনো ধৰণৰ সিদ্ধান্ত লোৱা নাই যদিও বা অতি সোনকালে সেই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব ইণ্টাৰনেট কৰ্তন কৰাৰ উদ্দেশ্য এটাই থাকে যাতে প্ৰশ্ন কাকত ভাইৰেল নহয় কাৰণ আমি পূৰ্বতেও দেখিছিলোঁ যে এনেধৰণে দুষ্কৃতিকাৰীয়ে কেনেধৰণে প্ৰশ্ন কাকত ভাইৰেল কৰে যাৰ ফলত যথেষ্ট অসুবিধা হয় পৰীক্ষা বাতিল হোৱা হয় পৰীক্ষাৰ্থীসকলৰ এক প্ৰকাৰ তেওঁলোকে আচলতে সেই যিটো গোটেই বছৰটো যেনেধৰণে পঢ়ি আছে সেইখিনি গোটেই বিফল হৈ পৰে এই গোটেইখিনিৰ প্ৰতি লক্ষ্য ৰাখি ইণ্টাৰনেট কৰ্তন হয়তো এবাৰো কৰিব তাৰ উপৰিও ৰেলৰ ব্যৱস্থা কৰা হৈছে যোৱাবাৰো আমি দেখিছিলোঁ ৰেলৰ ব্যৱস্থা কৰা হৈছে যোৱা যিকেইটা পৰীক্ষা অনুষ্ঠিত হৈ গ'ল এডিআৰই তাতো ৰেলেৰে কেনেধৰণে অহা যোৱা কৰিব তাৰো ব্যৱস্থা কৰা হ'ব সকলোখিনি যাতে সুকলমে হৈ যায় আৰু বাকীখিনি যিখিনি ব্যৱস্থাপনা ৰেল কেনেধৰণে দিয়া হ'ব সেইখিনিও খুব সোনকালে জানিব পৰা যাব কিন্তু আজি সংবাদমেলত কোৱা হ'ল পেপাৰ ওৱান পেপাৰ টুৰ কথা পেপাৰ টুৰ বাবে অষ্টম শ্ৰেণী উত্তীৰ্ণ পেপাৰ ওৱানৰ বাবে এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক উত্তীৰ্ণ চতুৰ্থ বৰ্গৰ এডিআৰই পৰীক্ষা গতিকে যিসকল পৰীক্ষাৰ্থী সাজু হৈছে সকলোকে শুভেচ্ছা আৰু তালাচীৰ ক্ষেত্ৰত যাতে আমি আগৰবাৰ যেনেধৰণে বিভিন্ন ধৰণৰ অভিযোগ আহিছিলে অন্য প্ৰশ্ন কাকতৰ ক্ষেত্ৰত অহা নাছিলে কিন্তু তালাচীৰ ক্ষেত্ৰত কিছু অসুবিধাৰ সন্মুখীন যুৱতী মহিলাসকল হৈছিল এবাৰ যোৱাবাৰ নহ'ল যোৱাবাৰ সেইখিনি ব্যৱস্থা কৰা হ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিলে তেওঁ উপলব্ধি কৰিলে যে সেই সময়ছোৱাত কিমান
আসলতে অহান্তি ভুগিবলগিয়া হয় বা গুটে কথাখিনি বা সংকোচ হয় গটিকে এই গুটে কথাখিনি সালিজারি চাই সিদ্ধান্ত গ্রহণ করা হল আহাকর্মী অঙ্গনবাড়ী কর্মী নিয়োগ করা হইছে বিশৰ পৰা 30 জন লৈকে আৰক্ষী তাত নিয়োগ করা হব প্রতিটো কেন্দ্রতে নিয়োগ করা হব আৰু 28 খন জিলাত এডিআরই চতুৰ্থ বৰ্গ পৰীক্ষা অনুষ্ঠিত হব গটিকে এডিআরই পৰীক্ষা সন্দৰ্ভত এখিনি আছিল আপডেট আজি সংবাদ মেল যোগে এখিনি জনোৱা হৈছে গটিকে দেওবাৰে পৰীক্ষা অনুষ্ঠিত হব আৰু তাৰ আগত হয়তো আকৌ কৈছো যে ইন্টারনেট কৰ্তন কৰা হব হিতাৰ ওপৰত কোনো ধৰণৰ সিদ্ধান্ত লকে গ্রহণ করা নাই আৰু ইয়া আছে এডিআরই সন্দৰ্ভত আমাৰ হবিখে ইয়াৰ পৰৱৰ্তী সময়ত আমি আৰু অন্যান্য খবৰ বাতৰি লৈ আহিম এটা বিদায় লৈছো নমস্কাৰ।